আজিৰ আমাৰ বিষয়টো হ'ল গণিত শিকণ প্ৰক্ৰিয়াটো কিদৰে আনন্দদায়ক কৰি তুলিব পাৰি বিষয়টো আৰম্ভ কৰাৰ আগতে অহা আমি জানি লওঁ যে গণিত শিকাৰ প্ৰক্ৰিয়াটো আনন্দদায়ক কৰাৰ প্ৰয়োজন কিয় সাধাৰণতে দেখা যায় যে সৰুতে শিশুসকলৰ গণিতৰ প্ৰতি আকৰ্ষণ নাথাকে হয়তো ভয় কৰাৰ বাবেই নাইবা বিৰক্তিদায়ক বুলি ভবা বা টান বুলি ভবাৰ বাবেই তেওঁলোকে বিষয়টোৰ পৰা আঁতৰি থাকে বিষয়টোৰ প্ৰতি অনীহা প্ৰকাশ কৰে কিন্তু কঠিন বুলি ভবা এই বিষয়টো যদি বিভিন্ন খেল ধেমালি কাৰ্যকলাপ আদিৰ জৰিয়তে ইতিবাচক পৰিৱেশত কৰা হয় তেতিয়া বিষয়টো সহজ হৈ পৰে শিক্ষকসকলে সদায় শিকন প্ৰক্ৰিয়াটো আনন্দদায়ক কৰি তুলিবৰ বাবে চেষ্টা কৰিব লাগে কিয়নো আনন্দদায়ক শিকন অভিজ্ঞতাই ছাত্ৰ ছাত্ৰীক অনুপ্ৰাণিত কৰে তেওঁলোকক আগ্ৰহী উদ্যমী কৰি তোলে সেয়েহে শিক্ষকে গণিত শিকনৰ পৰিকল্পনা কৰাৰ সময়ত ছাত্ৰ ছাত্ৰীসকলৰ আগ্ৰহ বঢ়াব পৰা ধাৰণা বিকাশ কৰিবৰ ধাৰণা বিকাশৰ বাবে শিকন শিক্ষণ প্ৰক্ৰিয়াত বিভিন্ন ধৰণৰ আনন্দদায়ক কাম কাজত সংযোজন ঘটাব লাগে এতিয়া অহা চাওঁ কিদৰে আমি কি কি উপায়ৰ জৰিয়তে গণিত বিষয়টো শিকাৰ প্ৰক্ৰিয়াক আনন্দদায়ক কৰি তুলিব পাৰোঁ প্ৰথমে শিক্ষকে ছাত্ৰ ছাত্ৰীৰ ব্যক্তিগত পাৰ্থক্যবোৰৰ কথা মনত ৰাখি তেওঁলোকৰ শিকন অভিজ্ঞতাক বিবেচনা কৰি শিক্ষাদান কৰিব লাগে ইয়াৰ লগতে শিক্ষকে চেনীকোঠাত সদায় এক ধনাত্মক পৰিৱেশৰ সৃষ্টি কৰিব লাগে শিক্ষকে গণিত শিক্ষণৰ বিমূৰ্ত ধাৰণাবোৰৰ সৈতে মূৰ্ত বস্তুৰ সম্বন্ধ স্থাপন কৰি দেখুৱাব লাগে ইয়াৰ মানে ইয়াকে বুজোৱা হৈছে যে কল্পনা কৰিবলগীয়া বা আকাৰ অবয়হীন কোনো বস্তুৰ ধাৰণা দিবৰ বাবে তেওঁলোকে চিনি পোৱা ফিজিকেল এক্সিষ্টেঞ্চ থকা বস্তুৰ যোগেদি শিকাব লাগে যাতে তেওঁলোকে প্ৰথমে নিজৰ ধাৰণা চাই চুই গঠন কৰিব পাৰে আৰু সেই কল্পনা কৰিবলগীয়া বস্তুবোৰৰ সৈতে তাৰ সম্পৰ্ক স্থাপন কৰি শিকিব পাৰে ইয়াৰ উপৰি শিক্ষকে ছাত্ৰ ছাত্ৰীক ছাত্ৰ ছাত্ৰীৰ ওপৰত নিজৰ মতামত জাপি নিদি তেওঁলোকক নিজাববীয়াকৈ সিদ্ধান্ত লোৱাৰ আব বা নতুন কিবা আৱিষ্কাৰৰ যোগেদি শিকাৰ সুবিধা প্ৰদান কৰিব লাগে শিক্ষকে ছাত্ৰ ছাত্ৰীক শিক্ষাদান কাৰ্যক শ্ৰেণীকোঠাত শ্ৰেণীকোঠাৰ ভিতৰতে সীমাবদ্ধ নাৰাখি ছাত্ৰ ছাত্ৰীক শ্ৰেণীকোঠাৰ বাহিৰলৈ নি বিভিন্ন ধৰণৰ পৰিৱেশ নিৰীক্ষণ কৰাব লাগে আৰু বাস্তৱ জীৱনৰ পৰিস্থিতিৰ সৈতে গণিতক সংযোগ কৰাই দেখাব লাগে শিক্ষকে বিভিন্ন ধৰণৰ গাণিত খেল পাজল গল্প সাধু সাঁথৰ আদিৰ জৰিয়তে ছাত্ৰ ছাত্ৰীৰ কৌতুহল বৃদ্ধি কৰিবলৈ চেষ্টা কৰিব লাগে যাতে তেওঁলোকে শিকাৰ প্ৰতি আগ্ৰহী হয় বা তেওঁলোকে শিকিব পাৰে ইয়াৰ উপৰিও শিক্ষকে গাণিত্ৰিক প্ৰয়োগশালা ইণ্টাৰনেট আদিৰ সহায় সহায়েৰে সৰু সৰু ছাত্ৰ ছাত্ৰীৰ বিভিন্ন গাণিতিক ধাৰণাসমূহ গঢ় দিব লাগে ইয়াৰ উপৰি শিক্ষকে শিক্ষণ শিক্ষণ সামগ্ৰীবোৰ ছাত্ৰ ছাত্ৰীৰ উপযোগী হোৱাকৈ প্ৰস্তুত কৰিব লাগে আৰু ছাত্ৰ ছাত্ৰীৰ আগত তাক ভালদৰে প্ৰদৰ্শন কৰিব লাগে গতিকে আজিৰ টপিকটো ইয়াতে শেষ হৈছে থেংক ইউ